প্ৰকৃতৰে পঞ্চপৰ চৰকাৰ আজি তহু গৰ্ব অহংকাৰ বঢ়ি যায় আজি তালিবানী শাসন আৰমে তালিবানী শাসন কথা কওঁছু আফগানিস্তানে কিন্তু ওড়িশাৰে তাৰ ঠাইত ভয়ংকৰ ভাৱে তালিবানী শাসন চালিছে তাৰ সদ্য উদাহৰণ হ'ল গণতন্ত্ৰ কোনো বিজু জনতা দল হত্যা কৰিছে আপোন দেখন্তু মুলতায়ী প্ৰস্তাৱ খনি দুৰ্নীতি সংক্ৰান্তীয় গত কালি আছিল তাকে অগণতা পদ্ধতিের বিধানসভার রুলস অ্যান্ড প্রসিজরক কৌশি প্রকার গুরুত্ব নদইকি বিধানসভার বাচস্পতি সরকার চাপরে আগ্রহ করে দিয়েছিল এবং আমি আজ যেত সেই খনি সম্পর্কিত তার ক্যাপশন কু বদলাইলু আমি লিখল খনি উত্তোলন ও লক্ষ্য পূরণ হলানি সরকার দেলে ডিমান্ড নোটিস খনি ত্যাগ করবে কি লিজ ধারী অৰ্থাৎ বৰ্তমান নোটছ দি আপেছব্লু মই খনি ত্যাগ কৰি নোটি তাৰ সেই খিৰে ভাগ্য কণ হ'ব ওড়িশাৰে য' ৰ্টি ডি এম এফ এন ই এম টি এব আপোনাৰ যি ৰাজস্ব ভাগ ওড়া কোনো মিলিব কথা বৰ্তমান বন্দ হৈ যায় সম্পূৰ্ণ ভাৱে আজি উচ্চমানৰ লুহপথৰ যা কি আপোনাৰ বাষষ্ঠি গ্ৰেড্ৰু অধিক তাক নিম্নমানৰ গ্ৰেড কৰি আপোনাৰ সম্পূৰ্ণ ভাৱেৰে ଏକ୍ସପୋର୍ଟ ଡ୍ୟୁଟି ସହିତ ଆପଣଙ୍କର ସମସ୍ତ ପ୍ରକାରର ରୟାଲ୍ଟି ଡିଏମ୍ଏଫ୍କୁ ଆଜି ଯେଭଳି ଭାବରେ ଚଞ୍ଚକତା କରିକିରି ଆଜି ଖଣି ମାଫିଆମାନେ ଦଲାଲିମାନେ ରାଜ୍ୟ ସରକାରଙ୍କର ନେତା ମନ୍ତ୍ରୀବୃନ୍ଦଙ୍କ ସହିତ ଅଧିକାରୀଙ୍କ ସହିତ ଚକ୍ରାନ୍ତ କରିକିରି ଖଣିକୁ ଲୁଟ୍ କରୁଥିବା ପରିପ୍ରେକ୍ଷୀରେ ଯେତେବେଳେ ଏ କଥା ପର୍ଦ୍ଦାକୁ ଆସିଲା ଏବଂ ଆପଣଙ୍କର ମୁଁ କହିବା ପାଇଁ ଚାହେଁ ଆପଣଙ୍କର ଏଥିରେ ସମ୍ପୂର୍ଣ୍ଣ ଭାବରେ ଯେଉଁ ପାରାଦୀପ ବନ୍ଦରରେ ଏକ୍ସାଇଜ୍ ଆଉ କଷ୍ଟମ୍ ବିଭାଗ ତରଫରୁ ৰপ্তানকাৰী ৰপ্তানিকাৰী সংস্থা চঢ়ৌ কৰি যেতিবৰে আঠ কোটি সাতলক্ষ হাজাৰ তিনিশ চৌদ কোটি টকাৰ জৰিমানা কৰলা এক কোটি টকাৰ বেয়া গাৰেণ্টি তাৰ লাগু কৰা অৰ্থাৎ দুৰ্নীতি হৈ নিজে আপোনাৰ কষ্টম আপোনাৰ এচাইজ ডিপাৰ্টমেণ্ট তাক ধৰি চাৰি থকা পৰিপ্ৰেক্ষীৰে আজি কেতিয়াৰে চৰকাৰ খনি দুৰ্নীতিক সামনা কৰি পাৰু নাহি এতিয়া জনা পাৰু রাজ্য সরকার বিজু জন সরকার এটি তালিবানী শাসন চলাই এবং জোর জুলুম করি খনিকে লুট করুছি এ কথা কু যেত আমি আলোচনা আমি আনুছু সেতরে সে পছগঞ্চা দেছি এবং আজ মধ্যে মুলতী প্রস্তাব জোর জবরদস্তি করি আজ বন্ধ করাই এবং সম্পূর্ণ ভাবে বিধানসভা কুমার অচল করবেন আজ সরকার তরফ সেখ্য ভূমিকা নিয়েছেন এড়ু ভারতীয় জনতা পার্টি বরদাস্ত করব না দুর্নীতি এবং সম্পূর্ণ ভাবে কিভাবে ভাবে

আজ নিশ্চিত ভাবে গৃহরে পুনর্থা বারম্বার বারম্বার উঠেব সেই আপনার দেখত আজি আপনার চিলিকার বিধায়ক প্রশান্ত আজি গতকালি গতকাল যে যেভাবে ভাবে ভারতীয় জনতা পার্টির জন সভাপতি মাড় মারবা এবং আপনার যে প্রধানমন্ত্রী আবাস যোজনার যে যেভাবে ভাবে সে অনিয়মিততা করলে চঞ্চক চঞ্চকতা করলে সে কথা যেতে বলে কথা আছিলা সে তা বাড়েলে এবং অব্যবস্থা ভিতরে সম্পূর্ণ ভাবে আইন শৃংখলা পৰিস্থিতি নিজ হাতকু নেলে ই হ'ল বিজু জনাত দলৰ তাৰ চৰিত্ৰ এটা প্ৰত্যবি সম্পূৰ্ণ ভাৱে বিজু জনতা দল আজি এই প্ৰকাৰ ভাৱে আজি সম্পূৰ্ণ ভাৱে আইন শৃংখলা পৰিস্থিতি বিপৰ্যস্ত কৰিছে সেই কওঁ যে ক' না বিধানসভা কোনো এনে চলাই দৌ নাহি আজি আৰ্জানমেন মচন ই গণতন্ত্ৰ হত্যা কৰি তাৰ উত্তৰ মানৱৰ চৰকাৰ আজি এ গৃহৰে ৰখিব বিজেডি ইয়ে কেৱল কুম্ভীৰ কান্দা বাহানা যদি আজ বিধানসভা শেষ হবার যদি খনি দুর্নীতি এ কথা সে যদি আভয়েড করে দেবে বিধানসভা কু চলাই দেবে না তাহলে বর্তি যাবে খনি দুর্নীতি হয়েছি আপনার মু এটি কৌচি যে প্রত টন পিছা লুহা পথর ফাইন্সে আপনার চারি হাজার পাঁচ হাজার কোটি টাকার দুর্নীতি হচ্ছে যদি ই দেখবা বর্তমান সুদ্ধা পাখা এই যে খনি দুর্নীতি সাহা কমিশন আসি কি সুপ্রিমকোর্ট আপর আপনার কেন্দ্রীয়। ক্ষমতাসপন্ন যি কমিটি আছিলে চাহ কমিশন আছিল সুপ্ৰিমকোৰ্ট আছিল তা দ্বাৰা আপোনাৰ অছি হাজাৰ কোটি টকা ফাইন কৰিছিল ৰাজ্য চৰকাৰৰ অনিয়মিতা ব্য়পক দুৰ্নীতি কাৰণ তাৰ পুনৰাবৃত্তি আউটৰে চৰকাৰ কৰিব যাওঁ এথৰ যি মহা দুৰ্নীতি বাঢ়িব ইয়াক যদি তদন্ত কৰা দুই লক্ষ কোটি টকাৰ ହାରାହାରି ଦୁଇ ଲକ୍ଷ କୋଟି ଟଙ୍କାର ଉର୍ଦ୍ଧ୍ୱ ଟଙ୍କାର ଇଏ ଗୋଟିଏ ମହା ଦୁର୍ନୀତି ଖଣିରେ ଘୋଟାଳା ହୋଇଛି ଏ କଥାରେ ପର୍ଦ୍ଦାଫାଶ ହେବ ଆଉ ସେଇଥିପାଇଁ ଆଜି ବିଜୁ ଜନତା ଦଳ ସରକାର ପଛଘୁଞ୍ଚା ଦେଉଛି ଆମର ଭାରତୀୟ ଜନତା ପାର୍ଟିର ଦାବି ଯେହେତୁ ସିଏ ଆମରି ଦଳୀୟ ନେତାଙ୍କୁ ସେ ମିଛଟାରେ ଆକ୍ରମଣ କରିଛନ୍ତି ଏବଂ ଅନ୍ୟାୟ ଅନୀତିରେ ସେ ସମ୍ପୂର୍ଣ୍ଣ ଭାବରେ ପ୍ରଶାସନର ମାନେ ଆଇନକୁ ହାତକୁ ନେଇଛନ୍ତି କିଭଳି ଭାବରେ ତାଙ୍କୁ ତୁରନ୍ତ ଗିରଫ କରାଯାଉ